मैं फार्मीन बेगम ह्यूमन राइट्स हेल्पिंग हैंड ऑर्गेनाइजेशनर डिस्ट्रिक्ट वर्किंग प्रेसिडेंट आज आम स्वाधीनता दिवस उपलक्षे डबकार पुराण बजार मानव अधिकार आयोग अफिस पताका उत्तोलन करते आम गसपुली रोपण कार्यसूची आज हाथ लैसते आम हुजाई जिला समितर सको कर्मकर्ता संबर्धना अनुषान जो संबर्धनार एट अनुषान आम गसपुली वितरण करूँ आगंतक दिन मानव अधिकारे हुजाई जिलार विभिन्न एलकूह बाल्य विवाह रोध कर नारी शक्ति ऊपर गुरुत्व दिया निबन समस्या समूह समाधान कर क्षेत्र लगते शिशुश्रम बंद कर क्षेत्र आम विभिन्न कार्यसूची हाथ लम आम आशादी और এই অনুষ্ঠানটোত আজি আমাক যিসকল অতিথি আহি আমাক অনুপ্ৰাণিত কৰিলে তেওঁলোকক আমি অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ লগতে আমাৰ সাংবাদিক বন্ধুসকলকো অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ তেওঁলোকে আমাক সহায় সহযোগিতা কৰাৰ কাৰণে আগন্তুক দিনত আমি হুজাই জিলাৰ ৰাইজৰ পৰা আমি সহায় সহযোগিতাৰ কামনা কৰিলোঁ ধন্যবাদ প্ৰস্তুত 2021 মানৱ অধিকাৰ সহায়ক সংস্থা আজি আমাৰ ডবকা চিকিৎসালয়ত এখন বৃক্ষরোপণ আঁচনি আৰম্ভ কৰিছে তেওঁলোকে দুখন গছ আনি ৰুলো এতিয়া আমি ৰুলো তেওঁলোকৰ মহামত মহানৱতাত আমি সুখী হৈছোঁ আৰু মই আনন্দিত হৈছোঁ আৰু মই আশা ৰাখোঁ তেওঁলোকে ভৱিষ্যতেও এনেকুৱা গছপুলি ৰোপণ কৰি এই সংস্থাটোৱে আমাৰ পৰিৱেশ যিটো এটো পরিবেশটো মানে কি সুস্থ করে রাখবর কারণে মই তেওঁলোকক বহুত ধন্যবাদ দিছো আর তেওঁলোকক মই অনুরোধ করছি যাতে এটো মাঝে মাঝে এনেকুৱা পরিবেশ পৰি থাকে আর গছ গছনি ৰুই পেলাই আমার হিউজ বিপ্লবটো যাতে উন্নত কৰিব তাৰ মই কামনা কৰিছো যে মানৱ অধিকার সহায়তা সংস্থার দ্বারা আয়োজিত 75তম স্বাধীনতা দিবসের সেই শুভক্ষণত উপস্থিত आमार सकलो व्यक्तिक प्रथमे मय शुभेच्छा ज्ञापन करिछो मानव अधिकार सहायता संस्थाय आयोजन करा 75তম स्वाधीनता दिवस मय सेइ वीर सकलक स्मरण करिछो जि सकलर बलिदान आरु त्याग आरु केजा तेजर विनिमयत आजि आमि स्वाधीन बुलि गौरवान्वित সঁচাকৈ মানৱ অধিকাৰ সংস্থাই যিবোৰ কাৰ্যসূচী হাতত লৈছে বা আমি দেখিবলৈ পাইছোঁ আজি গছপুলিৰ পৰা আৰম্ভ কৰি বিভিন্ন তেওঁলোকে কাৰ্যসূচী হাতত লৈছে সঁচাকৈ শলাবলগীয়া অনাগত দিনত তেওঁলোকে ভাল কাম কৰি যাব বুলি সমাজৰ হকে কাম কৰি যাব বুলি আমি আশাবাদী ধন্যবাদ।